গাইজ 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 কি খবৰ গাইজ, সকলো চাগে ভালে আছে আৰু মোৰো ভাল। ভাবিলোঁ আজি এটা মিনি ব্লগ দিওঁ। মোৰ মাতটো মানে মোৰ বেমাৰ হৈ আছে, তো মানে মাতটো অলপ ভাল নহ'ব। তো এয়া হৈছে আমি নৱাগত আদৰণি আজি আমাৰ স্কুলৰ। তো এই গোটেই টিচাৰ্ছখিনি আমি বহি আছোঁ, চাওকে পাৰফৰ্মেঞ্চ ডান্স কৰিছে সৰু সৰু ল'ৰা ছোৱালীবিলাকে, আধুনিক নৃত্যৰ লগতে বিহু গীত তেনেকৈ বহুত মানে কৰিছে, কিন্তু গোটেইখিনিটো দেখাবলৈ সম্ভৱ নহয়। আৰু এয়া আমি প্ৰসাদ ৰেডি কৰিছোঁ আমাৰ আমন্ত্ৰণী অতিথিৰ বাবে। তাৰপিছত চাওক আমি এয়া গৈছোঁ ষ্টেজলৈ, ষ্টেজত মানে আমি এটা গান গাম। এয়া দেখিছে আমি গান গালোঁ। গান গোৱাৰ পিছত আৰু বহুতো তেনেকৈ প্ৰগ্ৰাম চলি থাকিলে, কিন্তু গোটেইখিনি দিবলৈতো সম্ভৱ নহ'ল, কাৰণ মিনি ব্লগ। তো তাৰপিছত আমি আমাৰ আমন্ত্ৰণীয় অতিথি এজন গায়ক অসমৰে, তো তেওঁ জাগীৰোডত ঘৰ, জিশান জাহিৰ, সকলোৱে চাগে চিনি পায়। তো তেওঁৰ গান চাই চবেই খুব ফূৰ্তি কৰিলোঁ, নাচিলোঁ মেলিলোঁ, তাৰপিছত ঘৰলৈ গুচি আহিলোঁ। তো কেনেকুৱা পালে ভিডিঅ'টো চাই জনাব। থেংক ইউ।